খবৰ মহানগৰৰ হৈতে স্টুডিওত মা পাপৰি জুবিন সন্দৰ্ভত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ জুবিনক সুৰক্ষাৰ বাবে আৰক্ষীক নিৰ্দেশ দিলে ন্যায়ালয়ে ধাৰাপুৰত জুবিন গাৰ্গৰ সংগীতানুষ্ঠানৰ অনুমতি দিয়া নাছিল মহানগৰ আৰক্ষীয়ে 25 মে ধাৰাপুৰত জুবিনৰ সংগীতানুষ্ঠান আছিল আইন শৃংখলা পৰিস্থিতিৰ বাবে বাতিল কৰিছিল অনুষ্ঠান আৰক্ষীক প্ৰত্যাহ্বান জনাই উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল আয়োজক কমিটি পূৰ্বে ধুমুহা বৰষুণৰ বাবে 27 এপ্ৰিলত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান বাতিল হৈছিল আৰু সেই অনুষ্ঠান বাতিলৰ বাবে সৃষ্টি হৈছিল অভাৱনীয় পৰিস্থিতি আৰক্ষী খেলগুটি নিক্ষেপ কৰা হৈছিল গতিকে সেই যে অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিল গতিকে তাৰ পিছতে এতিয়া আমি কৈছো যে এতিয়া 25 তাৰিখে যি অনুষ্ঠান আছে গতিকে সেই অনুষ্ঠানৰ ক্ষেত্ৰত কিছু অনুমতি প্ৰদান কৰা নাছিল আৰু এতিয়া যেটো ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল গতিকে গুৱাহাটী উচ্চ ন্যায়ালয় নিৰ্দেশ দিছে যে জুবিনৰ সুৰক্ষাৰ বাবে আৰক্ষীক নিৰ্দেশ দিছে ধাৰাপুৰত জুবিনৰ সংগীতানুষ্ঠানৰ অনুমতি দিয়া নাছিল মহানগৰ আৰক্ষী কাৰণ পুনৰ তেনুকা ধৰণৰ এটা ঘটনা সংঘটিত নহওক কাৰণ ধাৰাপুৰতে 27 এপ্ৰিলত যেতিয়া বাতিল হৈছিল বাতিল হোৱাৰ লগে লগে আৰক্ষীৰ ওপৰত হিলগুটি নিক্ষেপ কৰাৰ দৰে ঘটনা সংঘটিত হৈছিল আৰক্ষী আঘাতপ্ৰাপ্ত হৈছিল এক অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল য'ত নেকি তেতিয়া বতা বৰষুণ হে দিছিল গতিকে তেনে ক্ষেত্ৰত আকৌ এবাৰ যেতিয়া 25 মে ধাৰাপুৰতে অনুষ্ঠান আছে গতিকে আয়োজক কমিটিক অনুষ্ঠান তাত পৰিবেশন কৰিবৰ বাবে অনুমতি প্ৰদান কৰা নাছিল মহানগৰ আৰক্ষীক আৰু তেওঁলোকে অৰ্থাৎ কমিটিৰ মানুহ তেওঁলোকে আদালতৰ দ্বাৰস্থ হৈছিল আৰু আদালতে এতিয়া আৰক্ষীক নিৰ্দেশ দিছে যে জুবিন গাৰ্গৰ সুৰক্ষা ব্যৱস্থা কৰিবই লাগিব মহানগৰীৰ যুৱতীক ধৰ্ষণ কৰি ভাইৰেল কৰিলে ভিডিঅ' মহানগৰীৰ উদালবাকৰাত এই জঘন্য ঘটনা সংঘটিত হৈছে আৰক্ষী জালত বিবাহিত লম্পট দীপ ভৌমিক ধৃত দীপ ভৌমিকৰ ঘৰ হৈছে উদালবাকৰাত ভিন্ন প্ৰলোভন দি ধৰ্ষণ কৰিছিল যুৱতীগৰাকীক উদালবাকৰা আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে আমি এইখিনতে আকৌ এবাৰ কৈছো যে দীপ ভৌমিক বিবাহিত এটা লম্পট এই দীপ ভৌমিকে এগৰাকী যুৱতীক বিভিন্ন প্ৰলোভন দি ধৰ্ষণ কৰিছিল উদালবাকৰা আৰক্ষী চকীত ভুক্তভোগী এজাহাৰ দাখিল কৰিছে পৰিয়ালৰকে এজাহাৰ দাখিল কৰিছে তাৰ পিছতে ইতিমধ্যে এই দীপ ভৌমিকক আৰক্ষী গ্ৰেপ্তাৰ কৰিছে উদালবাকৰাত এই জঘন্য ঘটনা সংঘটিত হৈছে বিৰোধী ঐক্যত ফাট নিৰ্বাচনৰ পিছতে এটা ক্ৰমাত ফাট মেলিছে বিৰোধী ঐক্যত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু ৰাইজৰ দলৰ নেতা তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ মাজত স্পষ্ট হৈ পৰিছে সংঘাত কংগ্ৰেছক লৈ কৰা মন্তব্যৰ বিৰুদ্ধে খুব উজাৰি অখিল গগৈলে পত্ৰ প্ৰেৰণ কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কংগ্ৰেছৰ শক্তিক অখিল গগৈ তুচ্ছ জ্ঞান কৰাৰ অভিযোগ ভূপেন বৰাৰ অখিল গগৈৰ মন্তব্যত কংগ্ৰেছৰ নেতা কৰ্মী অসন্তুষ্ট হোৱা বুলি পত্ৰত উল্লেখ কৰিলে ভূপেন বৰাই কংগ্ৰেছ দলে নহয় প্ৰাৰ্থীয়েহে দক্ষতাৰে নিৰ্বাচনী প্ৰতিদ্বন্দ্বিতা কৰা বুলি মন্তব্য কৰিছিল অখিল গগৈ লগতে বিৰোধী ঐক্য মঞ্চৰ প্ৰচাৰে কংগ্ৰেছৰ জয়ৰ বাট কলি কৰিছে বুলি কৰা মন্তব্যৰ পিছতে হৰব হৈ পৰে কংগ্ৰেছৰ সভাপতি গৰাকী অখিল গগৈৰ মতে পাৰ্টি আৰু কংগ্ৰেছৰ মতে পাৰ্টিয়েহে দক্ষ কংগ্ৰেছক কৰা সমালোচনাৰ পিছতে পত্ৰ লিখি অখিল গগৈৰ বিৰুদ্ধে মুকলিকৈ খুব প্ৰকাশ কৰিছে ভূপেন বৰাই এখন পত্ৰ দিছে আৰু লগতে অখিল গগৈক সম্বোধন কৰা 20খন নিৰ্বাচনী সভাত কংগ্ৰেছক সহায় কৰা বুলিও মন্তব্য কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৰাকী কিন্তু অতিকৈ তাৎপৰ্যপূৰ্ণ দিশটো হৈছে আজি দুদিন পূৰ্বে তেওঁলোকে একেলগে আহাৰ গ্ৰহণ কৰিছিল তেওঁলোকে অহা 26ৰ তেওঁলোকে নিৰ্বাচনৰ বাবে তেওঁলোকে আলোচনা কৰিছিল সেই গুটেই খবৰ বাতৰি কাকতত বা সংবাদ মাধ্যমত প্ৰচাৰ হৈছিল কিন্তু হঠাৎ দুদিনৰ পিছত কি হ'ল যে ভূপেন বৰাই যিখিনি কথা পূৰ্বতে জানিছিল যে অখিল গগৈ মুকলি ভাৱে কৈছিল যে গৌৰৱ গগৈৰ ক্ষেত্ৰতে হওক বা লুৰিণজ্যোতি গগৈৰ ক্ষেত্ৰতে হওক যি ধৰণে অখিল গগৈয়ে উত্তপ্ৰতভাৱে জড়িত বা প্ৰচাৰৰ ক্ষেত্ৰত অখিল গগৈ জড়িত হৈ আছিলে বা যেনেধৰণে তেওঁ মুকলিভাৱে প্ৰচাৰ চলাইছিলে তেনেধৰণে কংগ্ৰেছৰ কোনো শীৰ্ষ নেতা তেওঁলোকৰ হৈ প্ৰচাৰ চলোৱা নাছিলে গতিকে তেওঁ মুকলিভাৱে সেই কথা কৈছিলে কিন্তু হঠাৎ এদিনত আহাৰ গ্ৰহণ কৰাৰ পিছত দুদিনৰ পাছত এনেধৰণে এখন পত্ৰ লিখিলে ভূপেন বৰাই তাকে লৈ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গতিকে ফাট মেলিবলৈ ওলাইছেনে নে এয়া এক অন্য কথা গতিকে সেই কথা এতিয়ালৈকে পোহৰলৈ অহা নাই কিন্তু ভূপেন বৰাই কৈছে বন্ধুত্ব বা শত্ৰুতাই কিন্তু বিশুদ্ধ হ'ব লাগে লগতে তেওঁ কৈছে যে অখিল গগৈলৈ পত্ৰ লিখিব লগা হোৱাটো অতিকৈ দুৰ্ভাগ্যজনক কিন্তু তাৎপৰ্যপূৰ্ণ কথাটো হৈছে যে অখিল গগৈ কি কি কৈছিলে সেয়া কিন্তু সকলোৱে জানে অখিল গগৈ মুকলিভাৱে মঞ্চতে সেইখিনি কথা কৈছিল অখিল গগৈ ডাঙৰীয়ালৈ পত্ৰ এখন আজি ৰাতিপুৱাই লিখিবলগীয়া হোৱাটো মোৰ কাৰণে বা মোৰ দলৰ কাৰণে মই সৌভাগ্য বুলি ভবা নাই আৰু মই ভাবোঁ এইটো মোৰ নিজৰ এটা চেতনা যে দুষ্টি পিয়ৰ হ'ব লাগে দুশ্মনী পিয়ৰ হ'ব লাগে দুষ্টি দুশ্মনী দুয়োটাই পিয়ৰ হ'ব লাগে আমি যদি কাৰোবাৰ লগত দুষ্টি কৰোঁ সেইটো পিয়ৰ হ'ব লাগে দুশ্মনী কৰিলেও পিয়ৰ হ'ব লাগে পাছত চাওঁ তেখেতে কি কয় কোনবাখিনিত কিবা বাধা আহিছে নেকি অকমন্থত কিবা বাধা টানিব নালাগে মই যিখিনি চাওক মই ৰাতিপুৱা যেতিয়া মোবাইলটো খুলিছোঁ এতিয়া মোৰ দলৰ নেতা কৰ্মীৰ যিবিলাক প্ৰতিক্ৰিয়া তেখেতৰ সংবাদ মাধ্যমৰ আগত ৰাজহুৱাকৈ আমাৰ দলৰ বিৰুদ্ধে কোৱা কথাখিনি সন্দৰ্ভত এটা সভাপতি হিচাপে এইটো মোৰ নৈতিক দায়িত্ব যে মোৰ দলৰ নেতা কৰ্মীয়ে যেতিয়া অসন্তুষ্ট হ'ব ক্ষোভিত হ'ব সেইখিনিক মই প্ৰতিনিধিত্ব কৰিবলৈ বাধ্য এতিয়া তেখেতে কি ভাবিছে তেখেতে ক'ব তাৰপিছত আমি কিবা থাকিলে ক'ব আৰু অখিল গগৈ কংগ্ৰেছক সহযোগ নাই বুলি কৰা মন্তব্য একেবাৰে গ্ৰহণযোগ্য নহয় এই মন্তব্য কৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই তেখেতসকলে মই দেখিছোঁ দুদিন আগত খোৱা বোৱাও কৰিছিল আটাইকেইজনে সভাপতিকেইজনে হা এই খাওঁতে কিবা কাৰোবাৰ বদহজম হৈ গ'ল নেকি মই নাজানো সেইকাৰণে মইতো ক'ব নোৱাৰোঁ মই তাত থকা নাই কিন্তু এনেকৈ ইমান ভাল এটা হৃদয় আমি কেতিয়া আহাৰ গ্ৰহণ কৰোঁ যেতিয়া আমি নিজৰ যিসকল বন্ধু না যিসকল শুভাকাংক্ষী যিসকল ঘনিষ্ঠ আমি তেনেকুৱা মানুহকে আহাৰলৈ নিমন্ত্ৰণ কৰোঁ আমি জানো শত্ৰুৰ লগত আহাৰ গ্ৰহণ কৰোঁ মোৰ বোধেৰে মইতো নকৰিম তেনেকুৱা সেই গতিকে আমাৰ নিজৰ মাজত এনেকুৱা কথা আহাৰ গ্ৰহণৰ এদিনৰ পিছত হ'লে বদহজম বুলিয়ে ক'ব লাগিব ন সেইকাৰণে মই নাজানো কি পৰিপ্ৰেক্ষিতত গগৈ ডাঙৰীয়াই এই কথা ক'লে কিন্তু মই আজি সভাপতিৰ পত্ৰখন আপোনালোকৰ দুজনমান সাংবাদিক বন্ধুৱে মোলৈ প্ৰেৰণ কৰিছে মই চাইছোঁ মই তাত লিখা গোটেইখিনি কথাৰ সৈতে একমত আমাৰ সভাপতি মহোদয় ঠিক কথাই কৈছে মুখ্যমন্ত্ৰী সূত্ৰলিপিত কাম কৰে প্ৰদেশ কংগ্ৰেসেৰ সভাপতি ভূপেন বৰাই মুখ্যমন্ত্ৰীৰ কথা মতে স্ট্ৰেটেজি প্ৰস্তুত কৰে প্ৰদেশ কংগ্ৰেসেৰ সভাপতিগৰাকীয়ে বিস্ফোৰক মন্তব্য ইফালে কৰলে স্বয়ং বিজেপিৰ বিধায়ক দিগন্ত কলিতাই ইপিনে অখিল গগৈ আৰ ভূপেন বৰা কাৰো বন্ধু হব নোৱাৰে অখিল গগৈ আৰ ভূপেন বৰা দুয়োজনে দলৰ বাবে নহয় বিশ্বাসী বুলি তীব্ৰ বাক্যবান কৰলে বিজেপি বিধায়কগৰাকীয়ে গগৈ কাৰো হব নোৱাৰে এক নম্বৰ কথা দুই নম্বৰ কথা ভূপেন বৰা কাৰো হব নোৱাৰে যেহেতু দুইজনে কাৰো হব নোৱাৰে ভূপেন বৰা নিজেও লয়েল নহয় পার্টির কারণে অখিল গগৈ নিজেও লয়েল নহয় পার্টির কারণে কারণ গাদ্দারি করে অখিল গগৈ আজি কংগ্রেসের বুকুচাত উঠি ইলেকশন খেলিছে যি কংগ্রেসক গালি পারি নেতা হল সেই কংগ্রেসের আজি ভজন প্রিয় হল আকৌ ঠিক এনেকে ভূপেন বৰা এনেকা দিনত থাকে কংগ্রেসের লগত রাতি থাকে বিজেপির লগত মুখ্যমন্ত্রী তো সদায় কই আছে যে 26ত আমার বিধায়ক হব বলে আজি তো প্রমাণ হয়ে গেল না কইছে না এটা যে দুশ্মন হলে দুশ্মন হব লাগে দোস্তি হলে দোস্তি হব লাগে কিন্তু দোস্তিও নহয় দুশ্মনো নহয় কারণ সকলকে ডাঙর গাদ্দার কংগ্রেসের আজি তারিখে কংগ্রেস যদি হারে একমাত্র কারণে হারিব কারণ যি স্ট্রেটেজি বনায় সেইটো মুখ্যমন্ত্রীর নির্দেশ মতে বনায় একদম মই ক্লিয়ার কৈছো ইয়াত যি বুঝে বুঝি পাব কিমান দিন মুখ্যমন্ত্রী কলে যে 26ত বিধায়ক হব আমার এটা কাউন্টার দিলে আর গুরুজনক ভাল পাইতো অন্তর হাত চুই ককসুন যে মুখ্যমন্ত্রীর সম্পর্ক নাই বলে কক হাত চুই আপনাদের শপথ লো সোধক যে মুখ্যমন্ত্রীর সম্পর্ক আছে নাই বাকি বাদ দিয়ক কংগ্রেস দলের সভাপতি যত রজায় সুপার গাদ্দার সেখানে মই কইছো কি দোস্তি হলে দোস্তি হব লাগে এনিমি হলে এনিমি হব লাগে ফ্রেন্ডশিপ হলে ফ্রেন্ডশিপ হব লাগে ফ্ৰেন্ডশিপৰো ৰিলেশ্যন নাজানে এনিমিৰো ৰিলেশ্যন নাজানে কংগ্ৰেছক লৈ অখিল গগৈ কৰা মন্তব্য সমৰ্থন এআইডিএফৰ সভাপতি বদৰুদ্দিন আজমলৰ মুখ্যমন্ত্ৰীৰ পৰা অখিল গগৈ টকা লৈ কাম কৰাৰ অভিযোগ এআইডিএফৰ সভাপতিগৰাকীৰ অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈৰ বাবে বিৰোধী ঐক্য মঞ্চৰ পৰা এআইডিএফক আঁতৰাই ৰখাৰ অভিযোগ বদৰুদ্দিন আজমলৰ অখিল গগৈ যেটো কৈছে এটো হসা কথা কোনো জায়গা চিটে কোনো ডাঙৰ ডাঙৰ এমএলএ সকলে কংগ্রেসের হাত দিয়া নাই নিচর ওয়ার্কারসকলে সাথ দিছে মই মোর ধুবড়ীত এইটু পাইছো নগাঁওত এইটু পাইছো কংগ্রেসের ডাঙর ডাঙর নেতাসকলে কোনো কাম করা নাই বলকি বিরোধী কাম করেছে চুপচাপ থাকিছে মই নগাঁওতো পাইছো আর মই ধুবড়ীতো পাইছো এলে অখিল আর লুরিনে যোৱাবাৰ ইলেকশনত আমাৰ যে এলায়েন্স আছিল এইটু ভাঙাৰ এক নম্বৰ কাৰণই হল অখিল গগৈ আৰ লুৰিণজ্যোতি লুৰিণজ্যোতিয়ে ৪৭ লাখ মুসলমান মানুষেৰ উপৰে আপত্তি দিয়েছি যিসকল ইয়াৰপৰা কৰিমগঞ্জেৰ পৰা আই শিবসাগর যোরহাট যাব লাগা হয়েছে এক একবার নাই गुटे गुटे फैमिली लई गईसे एटो आपत्तिकार कोन लुन ज्योति आर अखिल गगोई तो पैसा लईसे सबे जाने हेमंत विश्व शर्मा पैसा काम लई काम करिसे दिसपुर आरक्षी जालत एटा अपहरणकारी धृत अपहरणकारी तो बिहारर विकास कुमार दुई भग्निक अपहरण करसिल विकास 11 मेत 6 माइলৰ পৰা अपहरण करसिल दुइके अपहरण কৰি মুম্বাইলৈ লৈ গৈছিল अपहरणकारी তো অপহৃত এগৰাকী যুৱতীক বলপূৰ্বক ভাৱে বিবাহ পাশত আবদ্ধ কৰাইছিল বিকাশ কুমাৰে পৰিয়ালৰ এজাহাৰৰ ভিত্তিত अपहरणकारी বিকাশক মুম্বাইৰ পৰা গ্ৰেপ্তাৰ কৰিছে দিসপুৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে অপহৃত দুই ভগ্নি গতিকৈ সাংসদৰ খবৰ যে দুগৰাকী ভগ্নিক अपहरण करे 11 मे 6 माइলৰ পৰা তাৰে এগৰাকী কিটিমেতে বলপূৰ্বক ভাৱে বিবাহপাশত আবদ্ধও কৰাইছে দুয়োগৰাকী ভগ্নিকে লৈ গৈছিল পৰিয়ালৰ এজাহাৰৰ ভিত্তিত अपहरणकारी বিকাশক কিটিমেতে গ্ৰেপ্তাৰ কৰিছে এই দুগৰাকী ভগ্নিক লৈ যোৱা হৈছিল দিসপুৰ আৰক্ষী জালত কিটিমেতে বিকাশ কুমাৰ পৰিছে अपहरणকাৰীটো এইটো হৈছে বিকাশ কুমাৰ এই বিকাশ কুমাৰে 6 মাইলৰ পৰা अपहरण কৰিছিল দুই ভগ্নি তাৰে তাৰপিছতে মুম্বাইলৈ লৈ যায় আৰু ইতিমেতে এগৰাকী ভগ্নিক বলপূৰ্বক ভাৱে বিবাহপাশত আবদ্ধ কৰাইছে उजनी अहमद एन्सेफेलाइटिस हड्रिक रोगर प्रादुर्भाव एन्सेफेलाइटिस हड्रिक रोगत आक्रांत होय जोरहाट मेडिकल कॉलेज अस्पताल चिकित्साधीन अवस्था तीनिटी शिशुर मृत्यु जेएमसीएचत मृत्यु हुआ शिशु तीनिटार घर होइसे टिटाबरा थेंगालबाड़ी शिवसागर गेलेकी और बुकाखाटर तेतेलीजानत आनते तीनिटा शिशु सह मोट 4 जन लोक बर्तमान एन्सेफेलाइटिस हड्रिक रोगत आक्रांत होय चिकित्साधीन होय आसे जेएमसीएचत आक्रांत शिशु केटिर घर होइसे जोरहाट माजुली और गोलाघाटत चिकित्साधीन प्राप्तवयस्क लोकजনৰ घर होइसे गोलाघाटत शिशुटियाকৈ एन्सेफेलाइटिस हड्रिक रोग और जापानीज एन्सेफेलाइटिस रोगर प्रादुर्भाव उजनी अहमद बृद्धि पथ आतंकित हो परिसे राइज जिकिजर पेशेंट ऑसिन रोग নহয় एईएस एक्यूट एन्सेफेलाइटिक सिंड्रोम जो पेशेंटर जर হয় আৰু আপোনাৰ সিজাৰ লৈ আহে তেনেকুৱা তিনজন পেशेंट যেটো ওলাইছে আজি তিনজন ঢুকাইছে যোৱা তিন দিনত এজন আছিল আপোনাৰ শিৱসাগৰ জিলা ইয়ালৈ ৰেফাৰ হৈছিল এজন बुकाखाटर पर रेफार होइसिल सिविल हॉस्पिटल पर और एजन जोरहाटर आसिले एजनर बयस 4 बस 7 बस और थर्ड जनर 5 बस 4 7 और 5 जर हबो अकन एखिन देखि अलप सडन होइसे मतलब जर होए ब बेया अवस्था आइसे रोगी बिला माने वेंटिलेशन दिबलिया होइसे मेकानिकल वेंटिलेशन ना एटु सीजनत हामी रेडी थाकु हामी एक्सपेक्टेड एटु सीजनत जे आहे तनको एएस केस बिला बेसी माने এতিয়া কব দিগদার এতিয়া আৰম্ভ হৈছে তো আমি চাব লাগিব সময় শিশু আক্ৰান্ত হয় না ডাঙৰ হয় ইয়াত ডাঙৰো হ'ব পাৰে গুৱাহাটী ঘাতক পুত্ৰ জুনদাস জুৰদৰ বিমল অটো এজেন্সিত কৰ্মৰত আছিল মিত্ৰ পিতৃ ভৰত দাস এগৰাকী ইলেক্ট্ৰিচিয়ান আছিল নিচাযুক্ত দ্ৰব্য খাই পিতৃয়ে প্ৰায় মাতৃক অত্যাচাৰ কৰাৰ অভিযোগ জুনদাসৰ বৃহস্পতিবাৰে অত্যাধিক সুৰাপান কৰি আহিছিল ভৰত দাসে আহিয়ে পত্নী আৰু পুত্ৰৰ ওপৰত অকথ্য নিৰ্যাতন চলাইছিল অতিষ্ঠ হৈ পুত্ৰ জুনদাসে পিতৃ ভৰতক এডাল ৰছিৰে ডিঙিত মেৰিয়াই অচেতন কৰে পিছত জিএমচিএইচলৈ লৈ যোৱা হৈছিল যদিও চিকিৎসকে মৃত ঘোষণা কৰে ভৰত দাসক ইতিমধ্যে জুনদাসে স্বীকাৰ কৰিছে পিতৃক হত্যা কৰাৰ কথা জুনদাসে উপায়ন্তৰ হৈ পিতৃক হত্যা কৰে গুৰেশ্বৰলৈ লৈ যোৱা হৈছে মৃতদেহ প্ৰথমে ঘৰত পৰি পিতৃ ভৰত দাসৰ মৃত্যু হোৱাৰ কথা কৈছিল পৰিয়াল আৰু আত্মীয়ক গাঁৱৰ ঘৰতে হৈছিল পিতৃৰ শেষকৃত্য ক্ৰিয়াকৰ্ম কৰাৰ শেষ হোৱাৰ পিছত আত্মীয় খসা কথা ক'লে হত্যাকাৰী পুত্ৰই তাৰ পিছতে গাঁৱৰ ৰাইজে পিতৃ হন্তা জুনদাসক বাইহাটা থানালৈ লৈ যায় বৰ্তমান দিসপুৰ থানাত লকাপত আছে অভিযুক্ত জুনদাস হত্যাকাণ্ড জুনৰ লগতে মাতৃ আৰু আইতাকো জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে উপায়ন্ত হৈ যিহেতু তেওঁলোকৰ পাৰিবাৰিক সংঘাত প্ৰায় তেওঁ সুৰাপান কৰিহে প্ৰায় মাৰধৰ কৰে পৰিয়ালৰ লোকক অতিষ্ঠ হৈ জুনদাসে হত্যা কৰিলে পিতৃক সেই কথা জুনদাসে আৰক্ষীৰ আগত অৱগত কৰে কি জানি মানে কাজিয়া কৰে মদ খাই ভাং খাই গাঁও কটাৰী ধৰে হেতু জানো কোনে ভাং খায় কোনে মদ খায় এই বাপিকটো জঙাইটো কি নাম ভৰত দাস ভৰত দাসে কি কৰে গাঁও কটাৰী ধৰে কাক কাক মাৰিবলৈ লয় কেতিয়াবা মুকু মাৰিবা উলাই কেতিয়াবা পুতেকক কাটিবা উলাই উপায়টো নাই কাটিবা উলালে আৰু বাসিবাটো লাগিল সবে সেইকাৰণে কিতাবা মই মনে থাকো হিও মনে থাকে উলাই যায় ঘৰৰ পাৰে তেছা হিনাখন আৰু কি হৈছে গম নাপাং ৰাতিপুৱা আপুনি নাতিটো লগ পাইছে নাই নাতি ইটালকে পোৱা নাই যাবাহে উলাইছিল সবা কাজিয়া মানে মুখ প্ৰথম গালি পাইলে পাৰতে মই উলাই গুছি গলো কামত বেলেগৰ ঘৰত মই বাসন ধুম তাৰে পৰা পাছত কি হৈছে ঘটনা মই নাজানো দে বাবা হিটো Mohanagori, Lokhiram Borua, Hodona, Drubosity Dasor, Hompadito Gronto, Muson Korahoi. Dr. Hiren Guha Kun, Hirko Grontokon in Muson Korahoi, Grontokon in Muson Kora, Dr. Hiren Guha, Solocitro Homalusoko Purbo Horma, Rani Guha, or Prabhat Bora. Gronton Musonar Pasode, Dr. Hiren Guhaire, Onositohoi, Ontorongo, Alaponostan. আজিৰ দিনত ৰাজনীতি কি হৈ আছে কেনেকুৱা হ'ব উচিত এইটো প্ৰশ্ন বৰ সম্পূৰ্ণ প্ৰশ্ন মই নিজে বিশ্বাস কৰোঁ গণতন্ত্ৰৰ যোগেদি যদি ৰাইজৰ সৰ্বাংগীন উন্নতি আৰু কল্যাণ সাধন কৰিব পৰা যায় আৰু য'ত নেকি জনসাধাৰণৰ ইচ্ছা অনিচ্ছা তেওঁলোকৰ ভৱিষ্যত মংগল উন্নতি সুনিশ্চিত হয় ৰাজনীতিৰ দ্বাৰা সেই ধৰণৰ ৰাজনীতি উচিত ৰাজনীতি কিন্তু তাৰ বাবে বছৰত এবাৰ ভোট দিয়াৰ নিচিনা এটা নাম মাফিক নাম নামকা বস্তুবোৰ কাম কৰি থকা হয় এইটো আচলতে আমাৰ ৰাজনৈতিক সচেতনতাৰ লক্ষণ নহয় ৰাজনৈতিক সচেতনতা সেই তেতিয়া হ'ব যেতিয়া আমি নিজৰ জীৱিকা উপাৰ্জনৰ চিন্তাত চেষ্টাত ব্যস্ত থাকিম তেতিয়া যাতে আমি সচেতন হ'ব হৈ থাকোঁ যে যি ধৰণৰ কথাবিলাক চলি আছে সমাজখনত সি আমাৰ উপকাৰ সাধিছে নে অপকাৰ সাধিছে আমাক আগলৈ লৈ গৈছে পিছলৈ ঠেলি দিছে নে আমাক মানে এঠাইতে ৰৈ থাকিবলৈ বাধ্য কৰিছে ৰাজনৈতিক দলবোৰ আছে তেওঁলোকে কৰিব তাৰ ফলত ৰাজনৈতিক দলবিলাক লাহে লাহে ৰাইজৰ পৰা বিচ্ছিন্ন হৈ গৈ আছে আৰু ইয়াৰ ফলতে এসময়ত এনেকুৱা অৱস্থা যে ৰাইজৰ ভাল বেয়া ইচ্ছা অনিচ্ছা সুখ দুখ একেবাৰে অগ্ৰাহ্য কৰি কিছুমান নীতি লোৱা হয় আমাৰ ৰাজ্যখনত হৈছে কি যেন 6 লেন 4 লেন ৰাস্তা বনোৱাই মানে উন্নতিৰ বিকাশৰ একমাত্ৰ উপায় বনাই আছে এইবোৰ ফ্লাইঅভাৰ বনাইছে কিবা বনাইছে তাৰ পৰা আমাৰ সাধাৰণ ৰাইজৰ কি উপকাৰ হৈছে কোনবা বাৰু কেতিয়া পৰীক্ষা কৰি চাইছেনে অনুসন্ধান কৰি চাইছেনে চোৱাটো নাই গতিকে মই ভাবোঁ যে সেইটো বৰ বাঞ্ছনীয় ৰাজনীতি একেবাৰে নহয় ক্ষেত্ৰীৰ বৰাহু ষ্টেচনত লাইনচুত মালবাহী ৰেল উজনিৰ পৰা গুৱাহাটী অভিমুখী আছিল ৰেলখন লাইনচুত মালবাহী ৰেলখনত তিনিটাকৈ দবা আছিল ঘটনাৰ পিছতে বিধ্বস্ত হৈ পৰা ৰেলপথছোৱা ঘটনাস্থলে ৰেল বিভাগৰ বিষয়া কৰ্মচাৰী দল উপস্থিত হয় পুনৰবাৰ এইখিনি উল্লেখ কৰিছো যে ক্ষেত্ৰীৰ বৰাহু ষ্টেচনত লাইনচুত হয় মালবাহী ৰেল উজনিৰ পৰা গুৱাহাটী অভিমুখী আছিল ৰেলখন লাইনচুত মালবাহী ৰেলখনৰ তিনিটাকৈ দবা ঘটনাৰ পাছতে বিধ্বস্ত হৈ পৰা ৰেলপথছোৱা ঘটনাস্থলে ৰেল বিভাগৰ বিষয়া কৰ্মচাৰী দল উপস্থিত হৈছে নিখা মহানগৰী গণেশগুৰিত এক ভয়ংকৰ ঘটনা সংঘটিত হয় মাজনিশা ৰেপিডো চালকক আক্ৰমণ কৰে নিচাসক্ত যুৱকে আক্ৰমণৰ বলি হোৱা যুৱকজন দীপজ্যোতি ঠাকুৰীয়া প্ৰথমে ধন দাবী কৰিছিল নিচাসক্ত যুৱক কেজনে 200 টকা দাবী কৰিছিল দাবী কৰা ধন নিদিয়াৰ বাবে ওপৰজুপৰি প্ৰহাৰ কৰে চাৰিজন যুৱকে ৰেপিডো চালকজনক ইটা হেলমেটেৰে প্ৰহাৰ কৰে চালকজনৰ নাম হৈছে দীপজ্যোতি ঠাকুৰীয়া আহত দীপজ্যোতি ঠাকুৰীয়াক জিএমচি এইচত ভৰ্তি কৰা হয় নিচাসক্ত যুৱকৰ বিৰুদ্ধে থানাত এজাহাৰ দাখিল কৰা হৈছে যদিও কিন্তু কোনো ব্যৱস্থা গ্ৰহণ নাই কৰা এতিয়ালৈকে হেগৰাকী যুৱকক অৰ্থাৎ দীপজ্যোতি ঠাকুৰীয়াক আমি দেখুৱাইছো ভিজুৱেলছ কাৰবাৰ মোবাইলত আৱদ্ধ হোৱা দৃশ্য সেই সময়ছোৱাতে তেওঁক সাংবাদিকে তাৰ পৰা উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰে বৰ্তমান তেওঁ সংকটমুক্ত আৰু সেই যি মাজনিশা চাৰি যুৱকে নিখংসতাৰে 200 টকাৰ বাবে এগৰাকী ৰেপিডো চালকক প্ৰহাৰ কৰিছিল সেই চাৰিজন যুৱকক কিন্তু এতিয়ালৈকে আৰক্ষীয়ে ধৰিবলৈ সক্ষম নাই হোৱা গতিকে নিখাৰ মহানগৰীত কোনো সুৰক্ষিত নহয় আৰু তেওঁক যদি দীপজ্যোতি ঠাকুৰীয়া নামৰ এগৰাকী যুৱকক সেই সময়ছোৱাত সাংবাদিকৰ এটা দলে সহায় নকৰিলেহেঁতেন তেতিয়াহ'লে হয়তো আৰু অধিক কিবা ঘটনা সংঘটিত হ'লতেন হয়তোবা তেওঁৰ মৃত্যু হ'লতেন হয় কাৰণ চাৰিজনকৈ যুৱক আহিছিল দুজন স্কুটিতে আহিছিল দুজন অটোত আহিছিল আৰু তাৰ পিছত আগুৰি ধৰে 200 টকা বিচাৰে 200 টকা দিব নোৱাৰাৰ বাবে তেওঁক নিখংসতাৰে মাৰধৰ কৰে মানে হাৰাতাত হৈ মই আহি থাকোতে দুজন ল'ৰা আগুৰি পইচা বিচাৰিছিল পইচাটো নিদিব বুলি কোৱাত মোক মাৰধৰ কৰিলে পুৰা টানি ফেল এজন অটোৱালা আহিলে অটোৱালাটো এই গণেশগুৰি ফুড ব্ৰিজৰ ওচৰত কিমান টকা বিচাৰিছিল 200 টকা বিচাৰিছিল কিমানজন লৰা আছিল প্ৰথমে দুজন আছিল তাৰছত মই পলাব খুজিলো মাৰিলে মাৰতে পলাব খুজতে অটোৱালাজন আহিলে মোক এক ধৰিলে কালটো ধৰিলে মই কি কৰিম উপায় নাই পাছফালৰজন ধৰিলে হেলমেটে নাই হেলমেটে মাৰিলে মাথাত মাৰিলে ইকাইৰি মাৰিলে পাইপৰ ওপৰত পেলাই দিলে মোক তাৰ থামধুম মাৰিলে লোহাৰ এটা ফ্ৰেম আনিছে আনিলে মাথা চাই গোবালে মোক ইমান দুখজনক ঘটনা গতিকে এই দুখজনক ঘটনাটো নিজৰ যিবিলাক দুখী এইজনে উপযুক্ত শাস্তি যাতে পায় তাৰ কাৰণে আমি ইয়াতে আমাৰ সন্থাটোৰ তৰফৰ পৰা আহিছোঁ সেইটোৱে। খালি আৰক্ষী মানে কোন ধৰণৰ ভূমিকা আৰক্ষীটো কোনো ধৰণৰ ভূমিকাই লোৱা নাই দেখা পাই এওঁক সোধাও নাই একো কৰাও নাই মানে একো মাত বোলেই নাই তাৰমানে তেওঁলোকৰ একো নাই কেৱল যদি সাংবাদিকখিনি নাথাকিলেহেঁতেন যিখিনি আমাৰ ইলেক্ট্ৰনিক মিডিয়াৰ লোকসকল নাথাকিলেহেঁতেন তেনেহ'লেতো কালি আজি হয়তো এই দীপজ্যোতি ঠাকুৰীয়াক আজি এনেকুৱা অৱস্থাত আমি দেখা নাপাওঁ। সাৱধান ন ন কৌশলেৰে ৰাজ্যত প্ৰবঞ্চনাৰ জাল পাতিছে একাংশই। এইবাৰ দিল্লী আৰক্ষীৰ ৰূপত প্ৰবঞ্চনাৰ জাল দুষ্ট চক্ৰৰ। দিল্লী আৰক্ষীৰ DIG বুলি নিজকে চিনাকি দি কৃষ্ণাই এগৰাকী ব্যৱসায়ীক হোৱাটছএপ কল কৰে প্ৰবঞ্চকে। ব্যৱসায়ীগৰাকীৰ পুত্ৰক ড্ৰাগছৰ সৈতে আটক কৰাৰ কথা কৈ মোকলাই দিয়াৰ নামত 1 লাখ টকা দাবী কৰে। পিছে পুত্ৰলৈ ফোন কৰাতহে ওলাল প্ৰকৃত কথা। কোনো আৰক্ষীয়ে আটক কৰা নাই বুলি জানিবলৈ দি কলেজৰ পৰা হোষ্টেললৈ গৈ থকাৰ কথাহে উল্লেখ কৰিলে পুত্ৰই। সকলো কথা পোহৰলৈ অহাত আৰক্ষীৰ কাষ চাপিল পৰিয়ালটো। আমি তোমার লড়াটুক ড্রাগসর ইটুত মানে একজন লড়াক ধরল তাতে তোমার একজন লড়া আছে হ্যাঁ আর আমি তাক এতিয়া দিল্লি লৈ যাম তো ইমান সময় নাই লগ পাবা বা ইমান সময় নাই আমি দিল্লি লৈ যাম আর মই ভাবো কি লড়াটো এনে ঠিক মানে দেখাত ভাল আছে আর কেছত পড়লে তো তার লাইফটো বেন্ড হয়ে যাব তো আপনি যদি মিডিয়া উদ্যোগ মানে সম্পূর্ণ তাতে আছে আর যদি আপনি গুগল পে ইয়া কিবা ইউজ করে নাকি তো এই কল না গুগল পে তো ইউজ নকরো যদি করে তাহলে মই কিবা এটা মানে মিলাই পেলাই আপনার লড়াটক এৰি দিম আর বাকি 3 দিনক আমি লৈ যাম। কিমান টকা খুজিছো? 1 লাখ টকা। 1 লাখ টকা কোন দিল্লীৰ পৰা আহা বুলি কৈছে? দিল্লীৰ পৰা আহা। লড়া ক'ত আছে? লড়াটো গুৱাহাটীত আছে। না ফোন কৰিছে এই ফোন অহাৰ পিছত? না মই ফোন কৰি চাইছো লড়াটো কলেজৰ পৰা হোষ্টেলত গৈ আছে মানে লড়া ধৰা নাই। না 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 লড়াটো মই তাক কৈছো ক'ত আছে বোলে মই কলেজৰ পৰা এতিয়া হোষ্টেলত গৈ আছো তো মই বোলে এনেকুৱা ফোন আহিল তো সি কল ভাব এইটো আপোনাৰ ফোনটো এনে ক'ত ফোন এইটো আপুনি ৰিচিভ নকৰিব বুলি মোক। আৰক্ষীৰ ৰূপত ডিগবৈৰ বিধায়ক সুৰেণ ফুকন। নিশা 1:30 বজাত বিধায়কে খেদি খেদি ধৰিলে চুৰ। টিংৰাইত থকা বিধায়ক সুৰেণ ফুকনৰ ঘৰৰ কাষতে থকা ৰুবুল গগৈ নামৰ লোকজনৰ দোকানত সোমাইছিল চুৰ। চুৰ সোমোৱাৰ উমান পাই ভুকিবলৈ লৈছিল বিধায়কৰ কুকুৰটোৱে। কুকুৰৰ ভুকনি শুনি টোপনি ভগা বিধায়কেও উমান পালে চুবুৰীত চুৰ সোমোৱাৰ কথা। লগে লগে চুৰৰ দলটো খেদি যায় বিধায়ক সুৰেণ ফুকনে। খেদি খেদি ছজনীয়া চুৰৰ দলটোৰ এটা চুৰক হাতে লোতে ধৰিলে বিধায়কগৰাকীয়ে। হাতে লোতে ধৰি আৰক্ষীক গতাই দিলে। পলাই যোৱা 5টা চুৰে কিন্তু ৰুবুল গগৈৰ দোকানখন লণ্ডভণ্ড কৰাৰ লগতে কেছৰ কেছ বক্সত থকা 10,000 টকাও লুটি লৈ যায়। গুৱাহাটীত বলিউডৰ মডেল সোণালিকা সাহাই আৰু অভিনেত্ৰী তথা প্ৰাক্তন মিছ ইণ্ডিয়া সোণাল শৰ্মা হোটেল বিমানতাত মুকলি কৰা হ'ব সোণাল শৰ্মা অভিনীত ড্ৰিম ৱেভ ষ্টুডিঅ'ৰ বেনাৰত নিৰ্মিত দীপলিনা ডেকাৰ গীতৰ অডিঅ'। অসমীয়া পোচাকেৰে ৰেম্পত খোজ দিব সোণালিকাই। উল্লেখযোগ্য যে ড্ৰিম ৱেভ ষ্টুডিঅ'ৰ মঞ্জুটি কন্দিনৰ পৰৱৰ্তী বিগ বাজেটৰ চিনেমাত অভিনয় কৰিব সোণাল আৰু সোণালিকাই। দুয়োকে বিমানতাত জনোৱা সম্বৰ্ধনা অসমলৈ আহি আৰু অসমীয়া চিনেমাৰ সৈতে জড়িত হ'বলৈ পাই সুখী বুলি মন্তব্য কৰে দুই মডেল আৰু অভিনেত্ৰী। तो मेरा कनेक्शन असम से और बहुत पहले से रहा है। ओवर द इयर्स मैं बहुत बार आई हूँ गुवाहाटी, असम, तेजपुर। मेरे डैड आर्मी ऑफिसर हैं तो उनके वो यहाँ तेजपुर में पोस्टेड थे तो उनके साथ व्हेन आई वाज अ किड आई वुड कम एंड आई हैव सीन गुवाहाटी एज अ किड एंड देन आप इंडियन सुपर लीग के बारे में जानते होंगे। मैं उसमें एंकर भी हूँ तो गुवाहाटी में मैचेस होते हैं तो मैं उसके लिए हमेशा आया करती हूँ। तो मेरा कनेक्शन मतलब स्ट्रॉन्ग और कांस्टेंट रहा है असम के साथ। हॉलोदिया पोखिला या बिकॉज आज अभी मेरे यू नो जमान पे वही है बिकॉज आप लोग को म्यूज़िक वीडियो देखना है और इन्जॉय करना है एंड हम लोग को बताना है कैसा लगा। Thank you. Guwahati Kendriyo Karagarat Durnitir Hamrajyo. Guest house hole porjobokito hoise eta Karagarar bondho kothali. Karagarar Durnitik loi kintu mon hoye ase bibhagiyo kotipokkho. News 18 or batori pasote Karagarar bhitor eta hahakar lagise. Karagarar Durnitir Hamrajyo solua A Raju Chandra Kun. 25 tokia Rajanigontha bikri hoy Karagarar bhitor 300 taka. 20 tokia shikhorar dam hoise 250 taka porjonto. Karagarar bhitor proti packet cigarette bikri hoy 800 taka. Jailor dukanot eta horu bilati hurar botolor dam hoise 600 taka. Nikhidho eta drugs body container mullo hoise 3 pra 4000 taka. Ekhon notun jogot jikhon Karagarar bhitor choli ahise ji pohorole bor bhalko ulua nasil. Kintu etia exclusive photo ami dekhuaisu. Exclusive kichu aluk chitra ahise jot ei durnitir hamrajyo আছে জোত এনে ধৰণে তাত কেনে ধৰণে হৰু হৰু কিছু সামগ্ৰী যেনে 20 টকা শিখৰ যি ভিতৰত 250 টকা হয় তাত কয়দি সকলক যোগান ধৰা হয় যোগান বাহিৰৰ পৰা ধৰা হয় কোনে সহায় কৰে কেনেকৈ সহায় কৰে এই গুটেই কথাবোৰতে লাহে লাহে পোহৰলৈ আহিছে দীপাঙ্কৰ আমাৰ সৈতে সংযুক্ত হৈছে দীপাঙ্কৰ আপুনি গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট দি আছে ধাৰাবাহিকভাৱে প্ৰতিবেদন আকাৰে আপুনি দি আছে আৰু এটা নন তথ্য ফাদিল হৈছে নন খবৰ পোহৰলৈ আহিছে এখন কলা সাম্ৰাজ্য এতিয়া এনে ধৰণে উন্মোচিত হৈছে যিখন কাৰাগাৰৰ ভিতৰত আছে নিশ্চয় বাপৰি চাওক আপুনি সমগ্ৰ ঘটনাৰ তথ্য প্ৰকাশ হোৱাৰ আজি 4টা দিন উকলি গৈছে কিন্তু অতি ৰহস্যজনকভাৱে কাৰাগাৰৰ যিটো মুখ্যালয় আছে জৰ মুখ্য কাৰ্যালয় য'ত এগৰাকী আইজিপি পৰ্যায়ৰ বিষয়ে সমগ্ৰ বিষয়টো চোৱাচিতা কৰে তেওঁৰ অধীনত থাকে কিন্তু গোটেই বিষয়টোক লৈ কিন্তু অতি ৰহস্যজনক এটা স্থিতি দেখিবলৈ পোৱা গৈছে আজি চৰকাৰী বন্ধ হয় কাৰ্যালয়ত নাই কিন্তু আমি ফোন যোগে বাৰম্বাৰ আমি যোগাযোগৰ চেষ্টা অব্যাহত ৰাখিছো কিন্তু সমগ্ৰ বিষয়টোক লৈ তেওঁলোকে যেন কিছু দূৰৈত নিজৰ অৱস্থান তেওঁলোকে গ্ৰহণ কৰিছে কিন্তু যিখন জগত যিখন বন্ধ কুঠৰি ভিতৰত যিখন জগতৰ এইবিৰ কাৰবাৰ চলি আছে আৰু ভয়ংকৰভাৱে কৈছো আমি নিউজ 18 অসম নৰ্থইষ্টে আমি পুংখানুপুংখভাৱে আমি গ্ৰাউণ্ডত গৈ বা আমি সম্পূৰ্ণ তথ্য ভিত্তিক যে বাতৰি আমি সম্প্ৰচাৰ কৰিছো যে তাৰ পিছতে কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰচৰত এক প্ৰকাৰ হাহাকাৰ সৃষ্টি হৈছে আৰু গোটেই বিষয়টোক লৈ যদি আপুনি চাই বছৰ বছৰ ধৰি তাত বিষয়া কৰ্মচাৰী নিয়োগ হৈ আছে কৈদী এক প্ৰকাৰ যিদৰে কৈদীৰ পৰা লাখ লাখ টকা পৰ্যন্ত সংগ্ৰহ কৰাৰ এক প্ৰকাৰ ভয়ংকৰ কল ৰেকৰ্ডিং আমাৰ হাতত আহি পৰিছে গতিকে তাৰ পিছত যিখন বজাৰৰ তথ্য এই মুহূৰ্তত আমি উল্লেখ কৰিছো য'ত সাধাৰণভাৱে পানতামুলৰ দোকানখনত যি ধৰণৰ সামগ্ৰী বিক্ৰী হয় সেইবোৰ সামগ্ৰী জেলৰ ভিতৰতো বিক্ৰী হয় ঠিকেই কিন্তু দামসমূহৰ আমি এটা আভাস এটা গ্ৰাউণ্ডৰ আমি যিটো তথ্য সেই তথ্য ভিত্তিক আমি মুঠ প্ৰকাশ কৰিছো কিন্তু আচৰিত কথা সাৰিবেৰৰ ভিতৰৰ মাজত কি ঘটি আছে হে আমি এমটত উদ্ঘাটন কৰিবলৈ আমি চেষ্টা চলাইছো কিন্তু গোটেই সিস্টেমটো খলনি কৰিবলৈ গোটেই সিস্টেমটো ভিতৰত কেনেকৈ খলনি হৈ আছে আৰু এত নতুন কথা নহয় ইয়া পূৰ্বৰ পৰা চলি আছে অৰ্থাৎ এখন সাম্ৰাজ্য তাত পূৰ্বৰ পৰা এনেকৈ চলি আহিছে দুৰ্নীতিৰ সাম্ৰাজ্য বুলি ক'লেও নহব এখন অন্য সাম্ৰাজ্য য'ত কৈছো আমি যে ইয়াত কাৰাগাৰৰ কয়দীসকলক কেনে ধৰণৰ যোগান ধৰা হয় ড্ৰাগছৰ যিখন বজাৰ বাহিৰত আছে এখন ভিতৰৰ পৰা চলাই থকা হৈছে ড্ৰাগ সৰবৰাহকাৰীক আটক কৰি কাৰাগাৰৰ ভিতৰত আবদ্ধ কৰি ৰাখি কি লাভ হৈছে বাহিৰত এখন চলাই আছে ভিতৰৰ পৰা 6টা Android mobile লয় কিন্তু আটকৈ ডাঙৰ কথা হৈছে যে এতিয়ালৈকে মুখ কিয় খোলা নাই নিশ্চয় আনিসু ৰমা নামৰ এগৰাকী এছবিৰ জোৱান তেওঁ 15 বছৰ ধৰি তেওঁ কেন্দ্ৰীয় কাৰাগাৰত নিয়োগ হৈ আছে তেওঁৰ হাতেৰে 40000 টকা অনলাইন জিৰো ট্ৰানজেকশন যদি আজিৰ দিনত যদি গুগল পে পৰীক্ষা কৰে হেগৰাকী আৰক্ষী বিষয়া তেতিয়া হলে 40000 টকা লেনদেনৰ তথ্য সম্পূৰ্ণভাৱে আইজিপি গৰাকীয়ে তেওঁ তথ্য লাভ কৰিব পাৰিব কিন্তু হত সাহস লাগিব এই তথ্য প্ৰমাণ তেওঁলোকে তদন্তৰ গতিত তেওঁলোকে আগুৱাই নিবলৈ কিন্তু হে হত সাহসৰ হয়তো অভাৱ যি অভাৱৰ ফলত এইদৰে এখন এই জগতখনত এই ধৰণৰ এটা কাৰবাৰ চলি আছে যিটো কাৰবাৰত এক প্ৰকাৰ হতদম্ব হৈ পৰিছে প্ৰতিজন দৰ্শকে যিসমূহ আমি সংবাদ দিছো এই সংবাদসমূহ দেখি তেওঁলোকৰ চকু কপালত উঠিছে আৰু যিখন বজাৰ খুৰা বিক্ৰী হৈছে জেলৰ ভিতৰত সৰ কন্টেইনাৰ বিক্ৰি হইছে আৰু আচৰিতভাৱে জেলৰ পৰা কৈদী সকল ওলাই আহক আহি যদি আমি নিউজ 18 ৰ আমি কেইবাটা আমি ভাষ্য সংগ্ৰহ কৰিছো সেই আমি পৰ্যায়ক্ৰমে আমি সম্প্ৰচাৰ কৰিম নিশ্চয় দীপাঙ্কৰ আৰু বহু এনেকুৱা বিস্ফোৰক তথ্য আছে সেই তথ্যসমূহ আমি প্ৰতিবেদন আকাৰে পৰৱৰ্তী বাতৰিত আমি প্ৰকাশ কৰি যাম আপোনাক এই মুহূৰ্তত ধন্যবাদ Rajasthan Royals ne Sunrisers Hyderabad KKR pasot kune probesh korba IPL or final ot aji Rajasthan Royals aru Sunrisers Hyderabad major IPL or ditiyokhon qualifier match Final probek koribole moronpon juz dibo duita dole Chennai M Chidambaram Stadium at Hondia Sare Hot Bozare para hobo IPL or semi final hot trick high voltage match kon Rajasthan Royals honmukot ase ditiyo barole champion hoar pot 2008 sonot IPL or prothom to hongskoronot champion or kitab dokhol korisil Rajasthan Royals Shan Warner netritot Rajasthan Royals prothom bare kitab dokhol korar pasot aru champion hobo pora nai anade dol to etialeke mot sobar playoff le jyogota arjon korise ebar Sanju Samson bahiniye prothomore pray sundor prodarshan kori hise form আছে বুধবাৰে এলিমিনেটৰ ম্যাচত ৰয়্যাল চ্যালেঞ্জাৰ্স বেঙ্গালুৰুক পৰাস্ত কৰি দ্বিতীয় কোৱালিফায়াৰ খেলিবলৈ সাজু হৈছে আনতে প্ৰথমখন কোৱালিফায়াৰ ম্যাচত কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে পৰাস্ত হৈ দ্বিতীয় কোৱালিফায়াৰ খেলিব সানৰাইজাৰ্স হায়দৰাবাদে ৰাজস্থান ৰয়েলছৰ দৰে এবাৰ চ্যাম্পিয়ন এছএইচআৰ 2016 চ্যাম্পিয়ন হোৱা সানৰাইজাৰ্স হায়দৰাবাদ 2016 পৰা 2020 লৈ ক্ৰমাগত 5 বাৰকৈ প্লেঅফ খেলিছে আজিৰ খেলখনে নিৰ্ণয় কৰিব দুইটা দলৰে ভাগ্য আৰু Rajasthan Royals Sunrisers Hyderabadৰ মাজত জুজখনৰ সমান্তৰালকৈ আজি হ'ব আন এখন জুজ Ryan Prag আৰু Travis Headৰ জুজ অৰেঞ্জ কেপৰ তালিকাত বৰ্তমান ক্ৰমে তৃতীয় আৰু চতুৰ্থ স্থানত আছে Ryan Prag আৰু Travis Head অসমৰ ক্ৰিকেটাৰ তথা Rajasthan Royalsৰ নিৰ্ভৰযোগ্য বেটাৰ হৈ উঠা Ryan Pragয়ে এতিয়ালৈকে 567 ৰান সংগ্ৰহ কৰিছে আনহাতে 533 ৰানেৰে চতুৰ্থ স্থানত আছে Travis Head দুইটা সন্মুখত আছে 583 ৰানেৰে দ্বিতীয় স্থানত থকা ঋতুৰাজ গায়কৰ অতিক্ৰম কৰাৰ সুযোগ As a calcon, joy laugh Kora Doltue, a duo better as on Dibo Ane Huzu. Always a Hatko exolis runner, orange kept the Kolkora, Birat Koliko to Kromkora to Kunuzon or Babe, Hohos Nobo, Tar Mazo to Azi, Kelo Dressen, Iboto Takiba, Ryan Prag, Aru Travis Head, Uporot. A cobble Mohanovra Bidalisu, Yarpisota Lueni, Duto Hongbat.